এই গাঁও মানুহবিলাকৰ এইবিলাক কথাতে মোৰ বৰ খং উঠে। কিবা এটা পাবহে লাগে, ভেনামাখি পৰাদি তাতেই পৰিব নহয়, আৰু ইহঁতৰ বেলেগ কাম নাই। সেইকাৰণে মই তাৰ কথাত না কৰা নাই, বুজিছা? গুৱাহাটীতে সি কিজানি অলপমান শান্তিত থাকিব পাৰিব। হৌৰা, সেইটো জানো ভাল কথা হ'ব। মানে সি অকলে গুৱাহাটীত থাকিব, তোমালোক দুটা ইয়াত। সি আমাকো তাৰ লগতে লগ ধৰিছে। তেনেহ'লে এইখন ঘৰ কি হ'ব? একো সিদ্ধান্তই ল'ব পৰা নাই, বুজিছা? বাবাৰ মতেতো এই ঘৰ বাৰী সকলোবিলাক বিক্ৰী কৰি দিব লাগে। হেৰা, এই ঘৰখনত মই মোৰ ল'ৰালি কালটো পাৰ কৰিছোঁ, বুজিছা? কষ্টৰ এটা এটা ধন খৰচ কৰি এই ঘৰখন বনাইছো। এতিয়ানো বাৰু কাৰোবাৰ ওচৰত কেনেকৈ এই ঘৰখন বিক্ৰী কৰি দিওঁহে? এই কথাটোকে ভাবি যোৱা তিনিটা দিন মোৰ ৰাতি টোপনি নাই। নগ'লেও বাবাই মনত কষ্ট পাব, আনহাতেদি তাৰ সৈতে গ'লেও মই মোৰ অতীতটোক হেৰুৱাব লাগিবহে। মই কিন্তু তোমাক এটা উপায় দিব পাৰোঁ। হেৰা, কোৱাচোন। ঘৰ বাৰী এতিয়া বেচিব নালাগে, সদ্যহতে বস্তু বাহানি কেইটামান লৈ সেইখন ঘৰলৈ গুচি যোৱা। কেতিয়াবা মনত পৰিলে এইখন ঘৰ চাই যাবাহি। সেইটোতো মই আৰু হ'বলৈ দিব নোৱাৰোঁ, কাৰণ এই ঘৰখন দুদিনমান এৰাৰ পিছতেই ঘৰখন এৰা বাৰী হ'ব। গোটেই চৌহদটো হাবি জংঘলেৰে ভৰি পৰিব। তাতে গাঁৱৰ অলপ ধতুৱা কেইটামানে তাতে ভূত দেখক, আৰু সেইটোলৈ গোটেই গাঁওখনতে এই ঘৰখন ভূত বাংলা বুলি হৈচৈ লাগক। গাঁৱৰ মানুহবোৰ এই ঘৰখনলৈ নহা হ'ব, ঘৰখন জহি খহি যাব। মই মোৰ চকুৰ আগত এই ঘৰখন তেনেকুৱা হোৱাটো কেনেকৈ বিচাৰিম, কোৱাচোন? তাৰমানে ঘৰটো বেচিবা? সিদ্ধান্ত এতিয়ালৈকে লোৱা নাই, বুজিছা? ভাবিছোঁহে। তাতে আমি লগত নগ'লে সি বৰ অকলশৰীয়া হৈ পৰিবহে। তাতে তাৰ জীৱনত এনেকুৱা এটা ঘটনা ঘটি যোৱাৰ পিছত আমি যদি লগ এৰো, তেনেহ'লে সি তাক আমি অৱহেলা কৰা বুলি ভাবিব। কথাটো নোহোৱাও নহয়, পৰামৰ্শটো তোমাক বহুতেই দিব, কিন্তু সিদ্ধান্তটো তুমিয়েই ল'ব লাগিব। যাবলৈ ওলালে নেকি? তোমাৰ হোৱা নাই? মোৰ ফাইল এটা কাম বাকী আছে। আজাৰৰ পি এছ চি ফাইলটো আপোনাৰ ওচৰত আছে নেকি? অঁ আছে, ৰ'বা। এইটো লোৱা, মোৰ চেক কৰা হ'লেই। অলপ সময় ৰৈ দিয়ক, এইটো ছাবমিট কৰিয়ে মই যাব পাৰিম। তেতিয়ালৈ মোৰ দেৰি হ'ব, মোৰ মানে আজি বজাৰ অলপ কৰিবলগীয়া আছে। নতুন ঘৰটোত সোমাই মিষ্টিক পইচাও দি যাব লাগে, তুমি আহি থাকিবা। হ'ব দিয়ক। ঠিক আছে। বাইদেউ, কামখিনি হ'ল, আৰু কিবা কৰিবলগীয়া আছে নেকি? ডালিমজোপাত বাঁহডাল লগালা? লগালো, কলজোপা হালি পৰিছিল, তাতো এডাল লগাই দিলো। ভালেই কৰিলা, আজি আৰু বেলেগ কাম নেলাগে দিয়া। যোৱা, হাত মুখকেইটা ধুই আহা। ঠিক আছে। লোৱা, কাইলৈ পিছে ক'ত কাম ৰাখিছা? এতিয়ালৈকে গম পোৱা নাই, আজিৰ দৰে তিনিআলিতে বহিব লাগিব। এটা কাম যোগাৰ কৰিবলৈ বহুত টান হৈ পৰে। ক'ৰ পৰা যে হিন্দীত কথা কোৱা মানুহবোৰ আহে, আমাতকৈ বহুত কম দামতে কৰে। কাইলৈ যদি ক'তো একো যোগাৰ কৰিব নোৱাৰা, তেনেহ'লে কাইলৈকো ইয়ালৈকে আহিবা, ষ্ট'ৰ ৰুমটো অলপ চাফা কৰিবলগীয়া আছে। ঠিক আছে বাৰু, যোৱা। এইখিনি ৰাখকচোন। ঠিক আছে। কি হ'ল, হিচাপ নকৰিলে যে? কমকৈতো থাকিব পাৰে। ইমানখিনি আন্তৰিকতা দেখুওৱাৰ পিছত এইখিনি যদি আকৌ গণো, তেতিয়াহ'লে আপোনাক ক্লাছ দিয়াহে হ'ব। এইকেইটা লওক, আপোনালোকৰ কাৰণে দুটা সৰু। এইবোৰনো আকৌ কিয় দিব লাগে কওকচোন? লওক লওক, আফচোচ নকৰিব, মই সকলোকে দিওঁ জানে। দাদাই এইকেইটা দি পঠাইছে, এইটো তোৰ, ল। বাহ, সিমান ধুনীয়া চাট, দামী হ'ব চাগে। দামটোৰ কথা নাই অ, মৰমটোহে আচল। আজিলৈকে কিমান মানুহৰ ঘৰত কাম কৰিলোঁ, কোনোবাই জানো কম দামী হ'লেও কিবা এটা দি পাইছে। সকলোৱেতো আমাক লেবাৰ বুলিহে ভাবে। সঁচাকৈ কিন্তু জীৱনত বৰ ভাল মানুহ এজন লগ পালোঁ দেই।
মোৰ আপোন পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম ইয়ে কৈ কস্মেটিক নেহি আয়ুৰ্বেদিক ঔষধি হে সহযোগ কৰিলে মেক দ্যাট স্পেশাল উইথ দ্য জিওনি S6 আইডিয়া 4G দ্য বিগেষ্ট স্মল চেঞ্জ ইজ হিয়াৰ ভীম লিকুইড নিউ ভীম জেল জাস্ট 1 স্পুন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ষ্টাৰ চিমেণ্ট সলিড ছেটিং আনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ নতুন ডাভ পিংক সফট স্মুথ গ্লোয়িং ছালৰ বাবে কমপ্লেন বঢ়নে কা নয়া প্লেন হেম্প পুষ্পা